আকো দুভৰিৰে খোজ কাঢ়িব পূজাই মনসত আপোন মনে নাচিব পূজাই পূজাক সহায়ৰ হাত হৃদয় বানৰ নিউজ 18 এ সম্প্ৰচাৰ কৰা এটা বাতৰিৰ পিছতে হেপাহ পূৰণ হোৱাৰ পথত নাহৰৰ দেখত পেং লৈ আকাশ সোৱাৰ সপোন দেখা মেধাবী ছাত্ৰী পূজা বৰগোহাঁইৰ দুৰাৰোগ্য কৰ্কট ৰোগক প্ৰত্যাহ্বান জনাই উচ্চ শিক্ষা ব্ৰতী পূজাৰ দখল আছে নৃত্য আৰু অভিনয় ক্ষেত্ৰতো এসময়ত বিহুকৰীৰ খিতাপ লাভ কৰা পূজাই 2015 চনত কৰ্কট ৰোগত আক্ৰান্ত হৈ চিৰদিনৰ বাবে হেৰুৱাইছিল নিজৰ সৌ ভৰিখন নিউজ 18ত দুৰ্ভগীয়া পূজাৰ ৰূঢ় বাস্তৱৰ কাহিনী প্ৰত্যক্ষ কৰাৰ পিছতে আগবাঢ়ি আহিছে দল সংগঠন আৰু কেইবাজনো হৃদয়বান লোক আদিত্যৰ প্ৰস্থেটিক এণ্ড অৰ্থটিক চেণ্টাৰলৈ তেওঁক লৈ অনা হৈছে এতিয়া ইয়াতে আহি আমি গম পাইছোঁ যে তাইৰ চিকিৎসাৰ বাবে যিটো আৰ্টিফিচিয়েল লিম লাগিব তাৰ কাৰণে প্ৰায় 1,00,000 টকামানৰ প্ৰয়োজন হ'ব গতিকে আমি বিভিন্ন দল সংগঠন আৰু ৰাইজক অনুৰোধ জনাম যাতে সকলোৱে বৰঙণি আগবঢ়ায় কাৰণ এইটো এজন বা দুজন মানুহৰ কাৰণে হয়তো সম্ভৱ নহ'ব এখেতক সহায় কৰা পূজাই আগৰ দৰে খোজকাঢ়ি জীৱনত আগবাঢ়িব পৰাকৈ প্ৰয়োজন এখন আধুনিক কৃত্ৰিম ভৰি সংস্থাপনৰ কিন্তু এই ক্ষেত্ৰত পৰ্যাপ্ত ধন খৰচ কৰিবলৈ অসমৰ্থ পূজাৰ দৰিদ্ৰ পৰিয়ালটো এই ক্ষেত্ৰত পৰ্যাপ্ত সহায় সহযোগিতাৰ আশ্বাস দিছে ডিব্ৰুগড়ৰ আদিত্য হাস্পিতালৰ স্বত্বাধিকাৰী নিৰ্মল চাইৱালা ব্যৱসায়ী সঞ্জয় জৈনে আৰু বিশেষকৈ এই ছোৱালীগৰাকীৰ ক্ষেত্ৰত আমি আমাৰ ফালৰ পৰা যিমান কমত দিব পাৰি এই বস্তুটো আমি কমাই দিম কিন্তু আমাৰ কোনো লাভৰ দৰকাৰ নাই আমাৰ যিটো বস্তুৰ খৰচ হয় সেইখিনি তেওঁলোকে দিলেই আমি এইটো কৰি দিম ছানডে দিনা আপোনালোকৰ নিউজ চেনেলত নিউজ 18ত তেওঁৰটো চাই মোক বহুত বেয়া লাগিলে আৰু তেওঁ যি কৰ্কট ৰোগৰ পৰা তেওঁ এটা ভৰি বেয়া হ'ল সেইটো যদি ৰিপ্লেচ কৰিব পৰা যায় কৃত্ৰিম ভৰিৰ পৰা তো সেইটো খুব ভাল হ'ব আৰু তাৰ কাৰণে কিবা যদি মই সহযোগ কৰিব পাৰিম মোক নিজকে কৃতজ্ঞ ভাবিব লাগিব এই খবৰে হাঁহি বিৰিঙাইছে সহজ সৰল মেধাবী ছাত্ৰী পূজাৰ মুখত সামৰ্থ অনুসৰি আপোনালোকেও আগবঢ়াব পাৰে সহায়ৰ হাত পূজা বৰগোহাঁই কোনো সহৃদয়বান লোকে বিচাৰিলে ভাৰতীয় ষ্টেট বেংকৰ একাউণ্ট নম্বৰ 2017122751 আগবঢ়াব পাৰে সহায় IFSC কোড SBINOO11625 ডিব্ৰুগড়ৰ পৰা কেমেৰা পাৰ্চন দিনেশ্বৰ সহযোগত তমস বুঢ়াগোহাঁই নিউজ 18 অসম নৰ্থ ইষ্ট